তোমাকে বিয়া দিব তোমাকে বিয়া দিবলৈ ও মাজনী ও সাজি আছে ৰভাখন বিয়াৰে পাই বাতৰি ও মাজনী ও কান্দি আছে হিয়াখন চহৰীয়া দৰা হ'ব চাগে পাভ যোৰা দুখীয়া জীৱনত কপালৰ কি যে খেলা ও মাজনী ও জ্বলি জ্বলি আছো জীয়াই কিমান বেদনা জ্বলি জ্বলি আছো জীয়াই কিমান বেদনা ল'ৰালিত হেৰুৱা মোৰ আৰু বেদনা যৌৱনত পাই তোমাক হেৰুৱাৰ যতনা বিধিয়ে কি দিলে মোৰ সকলো কাঢ়িলে ঈশ্বৰৈ মুকুতইনে দেউতাই মৰি যাবলৈ দে মোক জ্বলি যাবলৈ দে মই নোৱাৰো জাননে সঁচাই থাকিব অকলে লিখাই নাই মোৰে কপালতে মোৰ ভগাকৈ বুকুতে মই বিচৰা মৰমবোৰ কিয় নিদিয়ে কোনোৱে মই বিচৰা মৰমবোৰ কিয় নিদিয়ে কোনোৱে মই বিচৰা মৰমবোৰ কিয় নিদিয়ে কোনোৱে থেংক ইউ অঁ ইয়াৰ নাম হ'ল ধনআলী শিৱসাগৰত ঘৰ মথুৰিচত ঘৰ তেওঁৰ নাম্বাৰটো হৈছে 8402975975703 ধন্যবাদ।